তো এইবোৰ কথা খুচৰি পেলাই মিছামিচি অশান্তিহে কৰা হ'ব। ঘৰত এজনী গাভৰু ছোৱালী থাকোঁতে তুমি পাকঘৰটোত সোমাই থকাটো সঁচাকৈ কিন্তু শোভা নাপায় দেই। তই যদি ছোৱালী নহয় ল'ৰা হ'লিহেঁতেন মই তোক কেতিয়াবাই ঘৰৰ পৰা উলিয়াই দিলোহেঁতেন। তোমাৰ কথাত মই অকণো ভয় খোৱা নাই। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।